নমস্কাৰ, মই পৰাগ গগৈ, আছাম মস্তিৰ বিশেষ অনুষ্ঠান মনৰ কথালৈ স্বাগতম জনাইছোঁ। আজি মোৰ সৈতে উপস্থিত আছে খুব কম বয়সতে আৰু খুব কম সময়ৰ ভিতৰতে দৰ্শকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হোৱা উজনি অসমৰ নৱপ্ৰজন্মৰ জনপ্ৰিয় অভিনেত্ৰী নিকিতা তাঁতী মোৰ সৈতে উপস্থিত আছে। নিকিতা, পোনপ্ৰথমে তোমাক আমাৰ আজিৰ বিশেষ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। মই ফাৰ্ষ্ট মই আছাম মাস্তি চেনেলক মই ধন্যবাদ জনাইছোঁ যে আজি আপোনালোকে আহিছে। বহুত বহুত থেংক ইউ। নিকিতা, তোমাৰ সৈতে আমি কিছু কথা পাতিম, তাৰ পূৰ্বে তোমাৰ পৰিচয় আমি জানিবলৈ চেষ্টা কৰিছোঁ। তোমাৰ ঘৰ ক'ত, তোমাৰ পৰিয়ালত কোন কেনেকৈ আছে? মোৰ ঘৰ ডুমডুমা তাৰাচা বাগিচা। মোৰ ঘৰত মা, দাদা আৰু মই আছোঁ। তুমি কি পঢ়ি আছা? মই এতিয়া বৰ্তমান পঢ়া নাই। একচুৱেলি মই কলেজ কৰাৰ পিছত আৰু মই এতিয়া এক্টিং কেৰিয়াৰতে মই ব্যস্ত হৈ আছোঁ। তুমি কিমান বয়সৰ পৰা তুমি এই অভিনয় জগতৰ লগত ওতপ্ৰোতভাৱে জড়িত হৈ পৰিলে? মই 17, 4-5 বছৰমান মোক মায়ে ডান্স ক্লাছ মোক জইন কৰি দিছিলে। তাৰপিছত মই ডান্স ক্লাছ মই জইন কৰিলোঁ, তাত মই সত্ৰীয়া শিকিছিলোঁ। মোৰ গুৰু আছিলে দীপ্তি গোহাঁই, আৰু মই তেওঁৰ পৰা দীপ্তি মেমক মই বহুত থেংক ইউ ক'ব বিচাৰিছোঁ। আজি মেমৰ পৰা মই ইমান ধুনীয়া সত্ৰীয়া শিকিলোঁ, আৰু বহুত এনেকৈ আমাৰ নাটক হৈছিলে, কৃষ্ণ নৃত্য হৈছিলে, সেইবিলাক আৰু আমি চবতে আমি ষ্টেজ শ্ব' কৰোঁ তেনেকৈ আৰু। তুমি যিহেতু সত্ৰীয়া শিকিছিলা, ডান্স তুমি কৰিছিলা, কেনেকৈ মনলৈ আহিল অভিনয় জগতখনলৈ যাবৰ বাবে? কেনেকৈ সুযোগ আহিল, কেনেকৈ সুবিধা আহিল, আৰু কেনেকৈ যাম বুলি তুমি মনতে ভাবি ল'লা? আগতে এনে মই ষ্টেজ শ্ব' কৰিছোঁ, তাৰপিছত ষ্টেজ শ্ব' কৰাৰ পিছত লাহে লাহে মই এনেকৈ এলবাম চাওঁ, গান চাওঁ, চিনেমা চাওঁ, তেনে মই ভাবোঁ আৰু ময়ো চিনেমা কৰিব পাম নেকি, বা ময়ো গানত লগা ওলাব পাম নেকি, মোকো হিৰোইন হ'ব মন আছে। আৰু যেতিয়া চবে কয় আৰু যেতিয়া যে মই এইটো হ'ম, মই ডক্টৰ হ'ম, মোৰ ফ্ৰেণ্ডছ মই ইঞ্জিনিয়াৰ হ'ম বা এনেকুৱা, মই এটা ক'ম মই হিৰোইন হ'ম লাইক তেনেকৈ তাৰপিছত সেই তেনেকৈ আৰু ফাৰ্ষ্ট মোৰ ফাৰ্ষ্ট এলবাম আছিলে মোৰ 2017ত, ফাৰ্ষ্ট এলবাম, সেইটো সজনী তকে চাহনা বুলি আছিলে, আদিবাসী আছিলে, সেইটোৰ পৰা মই ষ্টাৰ্ট আৰু। প্ৰথম কেমেৰা ফ্ৰণ্টত তোমাৰ যিহেতু অভিনয় কৰিছিলা, অভিজ্ঞতা কেনেকুৱা? ফাৰ্ষ্ট মই যেতিয়া সেই এলবামটো কৰাৰ পাছত ভয় লাগিছিলে, তাৰপিছত আৰু দুটামান শ্বট দিয়াৰ পাছত আৰু লগত মাও আছিলে, ভয় লাগে আৰু মাৰ ফালে চাওঁ, তাৰপিছত আৰু মায়ে কয় আৰু কৰা পাৰিবা, তাৰপিছত আকৌ দুটামান শ্বট দিয়াৰ পাছত আৰু হৈ যায় আৰু, আকৌ নিজে নিজে কনফিডেন্সটো আহি গ'ল আৰু, তাৰপিছত সেই তেনেকৈ আৰু ভাল কামখিনি ভালে ভালে পাৰ হৈ গ'ল। নিকিতা, তুমি 2017ৰ পৰা একাধাৰে অভিনয় জগতখনত কাম কৰি আহিছা, যিহেতু এই মুহূৰ্তত নাম ল'ব পৰাকৈ তোমাৰ এলবামসমূহৰ নাম অলপ দৰ্শকসকলক জনালে ভাল হ'ব। আচ্ছা, 2017ত মই সজনী তকে চাহনা কৰিলোঁ, সেইটো মোৰ ফাৰ্ষ্ট এলবাম আছিলে। তাৰপিছত ছেকেণ্ড হ'ল ভিশাল তাঁতীৰ গানত কৰিছিলোঁ বুজি নাহি ৰহৰে মন, সেইটো ঝুমুৰ আছিলে। তাৰপিছত নেক্সট থাৰ্ড আছিলে মোৰ দূৰণিতে অজানিতে, এইটো ছিংগাৰ আছিলে ডিম্পি কলিতা, ডিম্পি বালত কাম কৰি খুব ভাল লাগিলে। তাৰপিছত তাৰ নেক্সট বৰষা বা লগত এটা প্ৰজেক্ট আছিলে, সেইটো কাম কৰিব, সেইটো আছিলে আইজনী মাইজনী। নেক্সট তাৰপিছত আৰু খৰিকা যায় কাম কৰিলোঁ, সেইটো বহুত ধুনীয়া ছাপৰ্ট পালোঁ মানুহৰ পৰা, আৰু মানুহে বহুত ধুনীয়াকৈ আঁকোৱালি লৈছে, আৰু সেইটোৰ পৰা একচুৱেলি ক'ব গ'লে বহুত মানুহে চিনি পোৱা হয়। একচুৱেলি আমাৰ খৰিকা যায় শ্বুটিং হৈছিলে আমাৰ শ্বিলং বৰাপানী, তাৰপিছত তাত ডাইৰেক্টৰ আছিলে মৃদুল গগৈ, আৰু মেকআপ আৰ্টিষ্ট আছিলে মাইনুবা, আৰু চিনেমাটোগ্ৰাফি আছিলে শান্তনু দত্ত। তাৰপিছত একচুৱেলি তাত কাম কৰি এইটো বহুতেই ভাল লাগিলে, আৰু সেইটোৰ পৰা যি মানুহৰ পৰা মৰম পাইছোঁ আৰু ছাপৰ্ট, আৰু ছিংগাৰ আমাৰ ৰমেন্দা আছিলে, আৰু মই তাত মোৰ এক্টৰ আছিলে তাত, আৰু হেৰি ভাৰ্গৱ দাস আছিলে, ভাৰ্গৱ দাৰ লগত কাম কৰি মোৰ খুব ভাল লাগিলে। তাৰপিছত তাত ধুনীয়া লোকেশ্যন, ধুনীয়া বহুতখিনি তাত কনচেপ্ট আছিলে, মৃদুল দাই দিছিলে, আৰু লোকেশ্যন বৰাপানীত আছিলে। খৰিকা যায় তোমাৰ টাৰ্ণিং পইণ্ট, দৰ্শকৰ মাজত ৰাইজৰ মাজত পৰিচয় হোৱাত যথেষ্ট সহায় কৰিছে খৰিকা যায়, নহয় জানো?
মন আকাশ কাজল কাজল দুচকুয়ে চুয়া যেতিয়াই মুকুতা মুকুতা হরি হরি পড়া পুথর হাহিয়ে মরম মরম মজুত মরম দিয়া সতিয়াই জুন যেন মুখনি চাই হেপাহে নপলাই মনরে বাগিচাতে ফুলি উঠে খরি কাজাই জিলিকা জিলিকা সরু সরু তরা জলে মন আকাশ কাজল কাজল দুচকুয়ে চুয়া যেতিয়াই কেবাখনো ছবিত অভিনয় করেছে সেই সন্দর্ভত কব কিছু মই ফার্স্ট কইলো জীবনের বাটত আৰু ছেকেণ্ড আদিবাসী মুভি লাভটোৰে সং এতিয়ালৈকে ফাৰ্ষ্ট মুভিখন এছ এম এছ মুভি আছিলে সেইটো এতিয়ালৈকে ৰিলিজ হোৱা নাই সেইটো হ'ব তাৰপিছত এতিয়া ৰিচেণ্টলি আদিবাসী মুভিখন ৰিলিজ দিব লাভটোৰে সং এইটোৰ আমাৰ গোটেই এইটো ইউনিটটো আমাৰ মুম্বাইৰ আছিলে গোটেই মুম্বাই প্ৰডাকশ্যন আছিলে দেন এইটোতো কাম কৰি একচুৱেলি মোৰ বহুত ভাল এক্সপিৰিয়েঞ্চ তাৰপিছত এইটো ৰিচেণ্টলি আমাৰ ৰিলিজ হ'ব বুলি কৈ আছে তাৰপিছত এতিয়া কেতিয়া হয় তেওঁ এতিয়া আৰু গম পোৱা নাই তাত আমাৰ ডাইৰেক্টৰ আছিলে অশোক কুমাৰ আৰু প্ৰডিউচাৰ লাডু দা আছিলে তাৰপিছত আৰু সেইবিলাকে আটাইকেইখন ছবিত তোমাৰ চৰিত্ৰ কেনেধৰণে তাত ভূমিকা পাইছে কেনেধৰণৰ চৰিত্ৰত তুমি অংশ ল'বলৈ সুযোগ সুবিধা পাইছা জীৱনৰ বাটত একচুৱেলি তাত তাত চিম্পলি আৰু নৰ্মেলি যেনেকৈ ইমান থাকিব লাগে আৰু গাঁৱত লাইক সেই তেনেকৈ আৰু আৰু আদিবাসী মুভিখনত হ'ল আপোনাৰ তাত অলপ মানে বহুত ধনী ঘৰৰ ছোৱালী একচুৱেলি মানে মই বাগানত নাথাকোঁ আৰু তাত মই মানে বাহিৰত মই মানে পঢ়িব যাওঁ মই কলেজ বা স্কুল মই মানে বাহিৰতে মই পঢ়িছিলোঁ মই মানে তাৰপৰা আহি মই মানে বাগানত আহোঁ বাগানত আহি মানে মোৰ খুব ভাল লাগে মই বাগানৰ দৃশ্য চাওঁ আৰু মানে বাগানৰ মানুহৰ লগত মই মানে মিলিব বিচাৰোঁ বা সেনেকুৱা টাইপৰ মানে আছে তাৰপিছত আৰু নেক্সট এতিয়া আৰু প্ৰজেক্ট চলি আছে আৰু বৰ্তমান সময়ত ক'ব পৰা কিবা চৰি আৰু এটা ৰিচেণ্টলি মোৰ ঝুমুৰ আপলোড হৈছিলে আপোনাৰ হেৰি পিৰিতি জাগিলৰে তাত ছিংগাৰ আছিলে কৃষ্ণা সেইটো কাম কৰি বহুতে ভাল লাগিলে তুমি 4 বছৰ বয়সৰ পৰাই তুমি ডান্স কৰিছিলা তাৰ শেহতীয়াভাৱে তুমি 2017 বৰ্ষৰ পৰা অভিনয় জগতৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিলা আৰু এতিয়া আমি জানিব পাৰিছোঁ তুমি ছবি জগতত কিছু কাম কৰিছা 3খন ছবিত তুমি অভিনয় কৰিছা আৰু বৰ্তমান তুমি কেনেধৰণে ব্যস্ত এতিয়া কি কামত ব্যস্ত আমি দৰ্শক এতিয়া ক'ব গ'লে আগষ্ট এতিয়াতো আমাৰ ঝুমুৰৰ মানে যোনটো ভাদৰ মাহ বুলি কয় আৰু এতিয়া ৰিচেণ্টলি মোৰ এটা নিউ প্ৰজেক্ট আছে সেইটো মৃদুল দাৰ লগত আছে তাৰপিছত তাত ছিংগাৰ আছে ৰূপালী কুৰ্মী এইটো আমাৰ প্ৰজেক্টটো মাৰ্গেটাত হ'ব লোকেশ্যন তাতে আছে তাৰপিছত সেই এতিয়া মানে মুঠতে আৰু গানতেই এলবামতে ব্যস্ত হৈ আছোঁ আৰু বলিউডত মোক যাব কেনে বহুত ইচ্ছা আছে তাৰপিছত আৰু মোৰ বলিউডৰ কোনগৰাকী অভিনেতা অভিনেত্ৰীক তোমাৰ ভাল লাগে মোৰ এক্ট্ৰেছ ক'বলৈ মাধুৰী দীক্ষিত আৰু এক্টৰ আপোনাৰ হেৰি ছলমান খান কিয় বা ভাল লাগে মোক ছলমান খান একচুৱেলি বহুত হেণ্ডচম লাগে আৰু এক্টিং বহুত ভাল লাগে দেন মানে ছলমান খান বুলি ক'লে যেতিয়া মুভি মানে হলত লাগে তেতিয়া ছলমান খান মোৰ মুভি লাগিছে বুলি ক'লে আৰু মানে তেতিয়া আৰু তৎ নাই আৰু মানে তেনেকৈ আচ্ছা নিকিতা তুমি এই যে অভিনয় জগতৰ লগত ইমান সুন্দৰভাৱে তুমি জড়িত হৈ আছা কেনেকৈ কোনে তোমাক প্ৰেৰণা উৎসাহ যোগালে এই বিষয়ে অলপ ক'বা মই আমাৰ এনেকুৱা হৈছিলে ফাৰ্ষ্ট আমি ফাৰ্ষ্ট ষ্টেজ শ্ব' কৰিছিলোঁ ষ্টেজ শ্ব' মানে এনেকৈ লাইক যেতিয়া ছিংগাৰে গান গাই আছিলে ছিংগাৰ গান গোৱাৰ পিছত আমি এনেকৈ চাইডত আমি ডান্স কৰিছিলোঁ তাৰপিছত আকৌ আমি তেনেকৈ কৰোঁ আৰু তাৰপিছত আমি সেনেকৈ কৰি কৰি তাৰপিছত আকৌ আমাৰ দৈদামৰ হয় ইমৰাণ হাছান বুলি কিনে মানুহ এজন আছে আৰু তেওঁ আমাৰ ঘৰলৈ আহিলে তেওঁ মোক মানে বহুত মোক মানে ছাপোৰ্ট কৰিছিলে মোক কৈছিলে নিকিতা তুমি পাৰিবা এইবিলাক কাম আমি আছোঁ তোমাৰ লগত তাৰপিছত মোক তেওঁৱে মোক মানে বহুত ছাপোৰ্ট কৰিলে আৰু তেওঁ মোক সেই ফাৰ্ষ্ট কামটো মোক মানে কৰিবৰ কাৰণে বহুত ছাপোৰ্ট কৰিলে আৰু সেইটো কাৰণে মই যি মই ছজনী তাকে চাহনা কৰিলোঁ সেইটোৰ পৰা মই চাগে মই ফাৰ্ষ্ট ভাবিলোঁ আৰু মই সেইটো ফাৰ্ষ্ট এলবাম আৰু মই আৰু চাগে কৰিম নে নকৰোঁ তেতিয়া মোৰ মানে একো
হেৰি নাই আৰু। তাৰপিছত লাহে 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 যেতিয়া পাব্লিচিটি হ'ল তেতিয়া আৰু মই ক'লোঁ হাঁ, যেতিয়া আৰু কাম আহিছে বুজিছোঁ হাঁ পাৰিম লাইক তেনেকৈ আৰু। মই সেই তেওঁকে মই ইমৰাণ হাছানক মই একচুৱেলি বহুত থেংক ইউ ধন্যবাদ দিব বিচাৰোঁ।